নমস্কাৰ বন্ধু ভনীসকল, স্বাগতম জনাইছোঁ আসাম জৰ্ণিজলৈ। চৰ্ণিজসকল, এইখন নটিফিকেশ্যন আহিছে পাৱাৰ গ্ৰীড ইণ্ডিয়া ফালৰ পৰা। ইয়াতে 100 টা নতুন পদ মুকলি হৈছে। চ' কি কি ধৰণৰ পদ মুকলি হৈছে, কেনেধৰণে এপ্লাই কৰিব লাগিব, বা কি কি ধৰণৰ এডুকেশ্যনেল কোৱালিফিকেশ্যন লাগিব, দৰমহা কাৰণ হ'ব, আমি সকলো কথা আলোচনা কৰিম এই ভিডিঅ'ত। ঠিক আছে, আমি আৰম্ভ কৰিছোঁ। প্ৰথমতে ইয়াতে নটিফিকেশ্যনখন আহিছে পি জি চি আই এলৰ ফালৰ পৰা, অৰ্থাৎ পাৱাৰ গ্ৰীড ইণ্ডিয়া ফালৰ পৰা আহিছে ইয়াতে। ঠিক আছে, ইয়াতে লাষ্ট ডেটটো দিয়া হৈছে 7 ফেব্ৰুৱাৰী 2020লৈকে। ইয়াতে প্ৰথমৰ পদটো হৈছে এ ই টি ইলেক্ট্ৰিকেলৰ কাৰণে, ইয়াতে 82টাকৈ পদ আছে। ইয়াতে কোৱালিফিকেশ্যনটো বিচৰা হৈছে ফুল টাইম বি ই বা বি টেক বা বি এছ চি ইঞ্জিনিয়ৰিং আপোনালোকে কৰা হ'ব লাগিব। ঠিক আছে, নাই নতুবা ইলেক্ট্ৰিকেলৰ কৰা হ'ব পাৰে আপোনালোকে, বা ইলেক্ট্ৰিকেল পাৱাৰত কৰা হ'ব পাৰে, ইলেক্ট্ৰিকেল এণ্ড ইলেক্ট্ৰনিকছটো আপোনালোকে কৰা হ'ব পাৰে। ঠিক আছে, আপোনালোকে কৰিলেও হ'ব। আৰু দ্বিতীয় পদটো হৈছে এ ই টি অৰ্থাৎ এচিষ্টেণ্ট ইঞ্জিনিয়ৰিং ট্ৰেইনিং, ইয়াতে ইলেক্ট্ৰনিকছৰ কাৰণে 10টা পদ আছে ইয়াতে। ইয়াতে আপোনালোকে কোৱালিফিকেশ্যনটো বিচৰা হৈছে ফুল টাইম বি ই বা বি টেক আপোনালোকে কৰা হ'ব লাগিব। ঠিক আছে, ইয়াতে নেক্সট পদটো হৈছে এ ই টি চিভিলৰ কাৰণে, ইয়াতে 18টাকৈ পদ আছে। ইয়াতে আপোনালোকে বি ই বা বি টেক বা বি এছ চি ইঞ্জিনিয়াৰিং আপোনালোকে কৰা হ'ব লাগিব। ইয়াতে এজটো বিচৰা হৈছে 28 বছৰ মেক্সিমাম ইয়াতে আপোনালোকে হ'ব লাগিব। ঠিক আছে, আৰু ইয়াতে পে'টো কথা উল্লেখ কৰিছে, প্ৰথমতে আপোনালোকে বেচিক পে' হ'ব দৰমহাটো 40,000 টকাৰ পৰা, লগতে আই ডি এ এইচ আৰ এ এইবিলাক এলাউন্সবিলাক থাকিব, বা পাৰ্কুইজে থাকিব 12%কৈ। ঠিক আছে, লগতে আপোনালোকে একেবাৰে লাষ্টলৈকে 1,60,000 টকালৈকে আপোনালোকৰ হ'ব দৰমহাটো। ইয়াতে ছিলেকশ্যন প্ৰচেছৰ কথা উল্লেখ কৰিছে, ইয়াতে 100 মাৰ্কছৰ এখন এক্সামিনেশ্যন হ'ব আপোনালোকৰ, গ্ৰুপ ডিছকাশ্যন হ'ব আৰু পাৰ্চনেল ইণ্টাৰভিউ হ'ব। ঠিক আছে, ইয়াতে সকলোবিলাক আপোনালোকে পঢ়ি চাব। ইয়াতে এপ্লিকেশ্যন ফিজটোৰ কথা উল্লেখ কৰিছে 500 টকা অ' বি চি এম অ' বি চি বা সকলো জেনেৰেলৰ কাৰণে। ইয়াতে এছ টি এছ চি পি ডব্লিউ ডি এক্স ছাৰ্ভিচমেনৰ কাৰণে ইয়াতে সকলে ইয়াতে নীড আছে ফিজটো। ঠিক আছে, ইয়াতে এপ্লাই কৰিবলৈ কেনেধৰণে এপ্লাই কৰিব লাগিব, যিসকল ইণ্টাৰেষ্টেড বা যিবিলাক ইলিজিবল কেণ্ডিডেট তেওঁলোকে এপ্লাই কৰিব পাৰিব অনলাইন মাধ্যমেৰে। তেওঁলোকৰ অফিচিয়েল ৱেবছাইট powergridindia.comত আপোনালোকে যাব লাগিব, ইয়াতে এপ্লাই কৰিব পাৰিব। আৰু এপ্লাই আৰম্ভ হ'ব 20 জানুৱাৰীৰ পৰা। ঠিক আছে, 20 জানুৱাৰীৰ পৰা আৰম্ভ হ'ব, লাষ্ট ডেটটো দিয়া গৈছে 7 ফেব্ৰুৱাৰী 2020লৈকে। ঠিক আছে, এইটো আছিল মেইন নটিফিকেশ্যন। আপোনালোকে যদি ইণ্টাৰেষ্টেড বা এইসকল আপোনালোকৰ আছে কোৱালিফিকেশ্যন, তেতিয়াহ'লে ইয়াতে এপ্লাই কৰিব।